নমস্কাৰ প্ৰিয় দৰ্শক, হেডলাইন এটৰ বিশেষ এটা অনুষ্ঠানলৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ। ষ্টুডিঅ'ত মই ৰংমন। আজি মঙলবাৰ, আজি অসমৰ উপনিৰ্বাচন 2021ৰ ইতিমধ্যে ফলাফল আমাৰ সন্মুখলৈ আহি পৰিছে। বহু প্ৰত্যাশিতভাৱে 5টা সমষ্টিত বিজেপি মিত্ৰজোঁটে নিৰংকুশ বিজয় লাভ কৰিছে, অৰ্জন কৰিছে। আৰু এই সমগ্ৰ যি নিৰ্বাচনী প্ৰেক্ষাপট আছিলে, এই গোটেইখিনি আলোচনা কৰিবৰ বাবে মই আজি আমাৰ ষ্টুডিঅ'লৈ আমন্ত্ৰণ জনাই আনিছোঁ বিশিষ্ট সাংবাদিক তথা ৰাজনৈতিক বিশ্লেষক ভূপেন্দ্ৰনাথ ভট্টাচাৰ্য ছাৰক। ছাৰ নমস্কাৰ আমাৰ অনুষ্ঠানলৈ। যিহেতু প্ৰতিবাৰে দেখা যায় যে উপনিৰ্বাচনত সাধাৰণতে যিটো দল শাসনত থাকে সেইটো দলে জয়লাভ কৰে, আৰু এয়া হয়তো স্বাভাৱিকেই আছিলে। তথাপিও এইবাৰ এটা, যদি আমি থাওৰা সমষ্টিৰ কথা ক'বলৈ যাওঁ, থাওৰা সমষ্টিত এটা চেঞ্জ এটা আহিব বুলি ভবা গৈছিলে, কিন্তু নাহিলে। এই গোটেই বস্তুটো আমি যদি 5টা সমষ্টিৰ কথা আমি বিশ্লেষণ কৰোঁ ছাৰ, তেতিয়াহ'লে আপোনাৰ ধাৰণাত আমাৰ আমি নতুন এটা কিবা ট্ৰেণ্ড দেখিব পাম নেকি পৰৱৰ্তী পৰ্যায়ত? কথাটো এনেকুৱা যে উপনিৰ্বাচন সাধাৰণতে আমি হোৱা দেখা পাওঁ যে যেতিয়া দুৰ্ভাগ্যক্ৰমে ছিটিং MLA বা বিধায়কগৰাকীৰ মৃত্যু হয় তেতিয়া উপনিৰ্বাচন হয়। কিন্তু এইবাৰ উপনিৰ্বাচনটো অলপ ব্যতিক্ৰম, ঠিকে ব্যতিক্ৰম এই ধৰণত যে চৰকাৰখন গঠন হোৱাৰ ছমাহ হোৱাই নাই, 10 নৱেম্বৰত ছমাহ হ'ব আৰু নিৰ্বাচনটো হোৱাৰ ছমাহ হৈছে। গতিকে এই ছমাহৰ ভিতৰত 5টাকৈ সমষ্টিত উপনিৰ্বাচন হ'ল, আৰু উপনিৰ্বাচন আৰু এটাত হ'ব লগা আছে মাজুলী। সেইটোত বাৰু তাৰ বিধায়ক সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া কেন্দ্ৰীয় মন্ত্ৰী হোৱাৰ কাৰণে তেওঁ ৰাজ্যসভালৈ নিৰ্বাচিত হৈছে, গতিকে এখন আসন খালী হৈছে। বাকী তামোলপুৰ আৰু গোসাঁইগাঁও এই দুখন আসনৰ থকা বিধায়ক দুগৰাকী দুৰ্ভাগ্যক্ৰমে কোভিডত আক্ৰান্ত হৈ মৃত্যুবৰণ কৰিছে। 3টা সমষ্টি মৰিয়নী, থাওৰা আৰু ভৱানীপুৰ, তাত যিসকল বিধায়ক আছিল 3গৰাকী বিধায়ক, তেওঁলোকে আহি জয়লাভ কৰা 3 মাহমানৰ পিছতে তেওঁলোকে শাসক পক্ষত BJP দলত যোগদান কৰিছে, আৰু তাৰ কাৰণেই তেওঁলোকে দলত্যাগ কৰাৰ কাৰণে পদত্যাগ কৰিলে বিধানসভাৰ পৰা, আৰু তাৰ ফলত সেই আসনকেইখন খালী হ'ল, উপনিৰ্বাচন হ'ল হ'বলগীয়া। তাৰমানে এই যি 5টা সমষ্টিত নিৰ্বাচন হ'ল, এই 5টা সমষ্টিৰ 4টা সমষ্টি সেই সময়ৰ মহাজোঁটৰ দখলত থকা সমষ্টি, আৰু এটা সমষ্টি UPPL মানে মিত্ৰজোঁটৰ দখলত আছিলে। আৰু আজিৰ যিটো ফলাফল দেখা গ'ল, 5টা সমষ্টিতে BJP মিত্ৰজোঁটে জয়লাভ কৰিছে। তাৰমানে বিৰোধী পক্ষৰ হাতত থকা 4টা সমষ্টিও BJPয়ে দখল কৰিলে, বিধানসভাত BJP মিত্ৰজোঁটৰ শক্তি বাঢ়িলে, আৰু বিৰোধী এনেই নিশকটীয়া আছিল আৰু নিশকটীয়া হ'ল আৰু দুৰ্বল হৈ গ'ল। গতিকে তেনে এটা স্থলত আমি যদি আজিৰ গোটেই পৰ্যালোচনা কৰোঁ ফলাফলটো, তেতিয়া আমি ক'ব পাৰোঁ যে এই নিৰ্বাচনটোত সঁচাকৈয়ে যিধৰণে বিৰোধীয়ে নিৰ্বাচনী প্ৰচাৰৰ সময়ত সাংঘাতিক ধৰণৰ উত্তেজনা এটা সৃষ্টি কৰিছিল চৰকাৰখনৰ বিৰুদ্ধে, সেই উত্তেজনাটো কিন্তু তেওঁলোকে ফলাফললৈ ৰূপান্তৰ কৰিব নোৱাৰিলে। বৰঞ্চ নোৱাৰিলেতো নোৱাৰিলে, যোৱা নিৰ্বাচনবিলাকত আমি যিধৰণৰ ফলাফল সেই সমষ্টিবিলাকত দেখিছিলোঁ তাতকৈ এটা ওলোটা ফলাফল, ওলোটা মানে সাংঘাতিক ধৰণৰ, আটাইকেইগৰাকী প্ৰাৰ্থীয়েই BJP মিত্ৰজোঁটৰ প্ৰাৰ্থীয়েই বৃহৎ বৃহৎ ব্যৱধানত জয়লাভ কৰিছে। সেইটো এটা আচৰিত কথা। যেনে এতিয়া ৰূপজ্যোতি কুৰ্মী 40,000 ভোটৰ ব্যৱধানত জয়লাভ কৰিছে। ৰূপজ্যোতি কুৰ্মীয়ে সেই সমষ্টিটো, ৰূপজ্যোতি কুৰ্মী এইবাৰ পঞ্চমবাৰৰ কাৰণে অসম বিধানসভালৈ নিৰ্বাচিত হ'ল। পঞ্চমবাৰ এইটো গজেন তাঁতীৰ দিনত, গজেন তাঁতী আছিল কংগ্ৰেছৰ, তাৰপিছত শিৱপ্ৰসাদ বুঢ়াগোহাঁই আছিলে, তাৰপিছত 85ত নৰেন তাঁতী AJPৰ জয়লাভ কৰিছিলে, তাৰপাছত 91 চনৰ পৰা 91, 96, 2001 3টা বিধানসভাৰ নিৰ্বাচনত ৰূপম কুৰ্মী, ৰূপজ্যোতি কুৰ্মীৰ মাতৃ, তেখেত জয়লাভ কৰিছিল, তেখেত মন্ত্ৰীও আছিলে। 2004ৰ আগে আগে তেওঁ মৃত্যুবৰণ কৰিলে, আৰু তাৰপাছত উপনিৰ্বাচন হ'ল 2004ত, আৰু তেতিয়া আপোনাৰ অলক ঘোষ জয়লাভ কৰিলে। 2006ত নিৰ্বাচন হ'ল, সাধাৰণ নিৰ্বাচন। 6ৰ পৰা একেৰাহে এতিয়ালৈকে এই 5টা নিৰ্বাচনতে ৰূপজ্যোতি কুৰ্মী জয়লাভ কৰিছে। গতিকে এই কথাটো মানে কেনেধৰণৰ, যে আমি যদি সাধাৰণ অৰ্থত বুজোঁ, সেইটো কংগ্ৰেছৰ দুৰ্গ, কাৰণ কংগ্ৰেছে ইমান দিন ধাৰাবাহিকভাৱে কৰি আছে, মাজত 5-6 বছৰমান কাল অকংগ্ৰেছে হাতত থাকিলে। গতিকে 5টা 4টা কাৰ্যকাল ৰূপজ্যোতি কুৰ্মী আছে, ৰূপম কুৰ্মী আছিল, গজেন তাঁতী আছিল, মানে পৰম্পৰা বহুত বছৰৰ পৰা চলি আহি আছে। কিন্তু
এই নির্বাচনত কি দেখিলো? তাততো কংগ্রেসের নাম গন্ধে নাই। রূপজ্যোতি কর্মী আহিল মানে গোটেইখিনি আহিলে, আহি কংগ্রেসও কবার থাকিল, রাইজর দলও কবার থাকিল, 40,000 মান ভোটের ব্যবধান, যাবার তো ভোটের ব্যবধান 8,000 আছে। গতিকে আমি যদি দেখো যে তারমানে কংগ্রেসের দুর্গ হলেও কংগ্রেসের যে ভেটি অত বছর আসে সেই ভেটিটি রূপজ্যোতি কর্মী কেন্দ্রিক আছিল, রূপজ্যোতি কর্মী কেন্দ্রিক। আর বিজেপির নেতা সকলে দূরদর্শিতারে রূপজ্যোতি কর্মীক মানে আহিব বিচারত গ্রহণ করলে, যার ফলত মরিয়নি সমষ্টিটো এটা আগশারীর মানে কংগ্রেসের দখলত থাকা সুদীর্ঘকাল দখলত থাকা সমষ্টি বিজেপির হাতলৈ আহিল, এক নম্বর কথা। দুই নম্বর কথা, অসমত আদি কালের পর আমি জানো যে কংগ্রেসের ভোট ব্যাঙ্ক সদায় ব্যবহার করে আছে চাহ শ্রমিকসকলের ভোট। ঠিক আছে, এইবার চাহ শ্রমিকসকলের একমাত্র আসন একমাত্র বিধায়ক আছে রূপজ্যোতি কর্মী, বিজেপির দখললে আহিল, আহার লগে চাহ শ্রমিকর যে ভেটি সেই ভেটিটি কংগ্রেসের কারণে নোহা হয়ে গেল। ঠিক আছে, গতিকে কংগ্রেসের একটা ডর লোকসান, সাংঘাতিক ধরনের লোকসান। তৃতীয় কথাটো হল যে রূপজ্যোতি কর্মী সাধারণ লোকের মাজত অতি জনপ্রিয়, রূপজ্যোতি কর্মী সাধারণ বেশভূষা, সাধারণ কথা বতরা, চাল চলন, ভোট বেস, যিখিনি মানুষ সেইখিনি মানুষের মাজত সাংঘাতিক জনপ্রিয়। গতিকে রূপজ্যোতি কর্মী এগারী সক্রিয় কর্মী, সীমান্তত কিবা হল সমষ্টিত দৌড়ি সীমান্ত পালে এই ধরনের। গতিকে আমি কব পারো যে বিজেপিয়ে রূপজ্যোতি কর্মীর রূপত এগারী অতি তৎপর কর্মী বা নেতাক পালে, আর যত উজনিত এনেই কংগ্রেসের ভেটিটি দুর্বল হয়ে গেছিল, তার পরিপ্রেক্ষিত কব পারি যে কংগ্রেসের আরো দুর্বল হল আর বিজেপির ভেটিটি আরো শক্তিশালী হল। 2024 বিধা লোকসভা নির্বাচন আহি আছে, তেনে একটা পরিপ্রেক্ষিত টি গার্ডেনের যে বেস ভেটি সেই ভেটিটি কংগ্রেসের কারণে উচ্চ নোহা বলে কব পারি। দ্বিতীয় কথাটো হল যে থাওরা সমষ্টিটোত ভোটার সদায় 1,500-2,000 নাপায়, 1,500 মান ভোটের ব্যবধান জয়লাভ করে থাকে। এবার সুশান্ত বরগোহাঁই জিকিলে, তারপর কুশল দুয়ারী, আকো সুশান্ত বরগোহাঁই, কুশল দুয়ারী, এনেকা হয়ে আছে। গতি তাত 2,000-1,500-1,600-1,400 এনেকা ভোটের ব্যবধান থাকে। এইবার কি হল যে এইবার বিরোধীয়ে প্রথমতে চেষ্টা করলে ঐক্যবদ্ধ হব, আর ঐক্যবদ্ধ হওয়ার নামত অখিল গগৈ আর ভূপেন বরার যা প্রচন্ড বাগযুদ্ধ হল সেইটি কন্টিনিউ হয়ে থাকিল নির্বাচনের শেষ দিন। ফলত কি হল, বিরোধী বিরোধীর মাজতে কাজিয়াখন থাকিল, বিজেপির ওসরলৈ গৈ নাপালে কাজিয়াখন। ফলত অখিল গগৈ যদিও একদম দৃঢ় বিশ্বাসে কলে যে থাওরা পাবই, কিন্তু আজি কি হল যে সুশান্ত বরগোহাঁই আর তাতো ব্যবধান বহুত, বোধকরো ধৈর্য কোঁৱৰে 24,000 মান ভোট পাইছে আর সুশান্ত বরগোহাঁই বোধকরো 53,000 মান ভোট পাইছে। গতিকে যে ভোটর ব্যবধান সেই সাংঘাতিক, আর সেই কথাটো আসলতে হব নালাগিছিল বিরোধীর মতে। বিরোধীর মতে এই কারণে মই কৈছো যে যোৱা 2021-ৰ যে বিধানসভা নির্বাচন হয়েছিল সেই নির্বাচনটো সমগ্র অসমত বিজেপির সপক্ষে একটা ঢৌ আছিল, সমগ্র অসমত। আর আমি দেখবলে পাইছো যে কংগ্রেসের অতি বেয়া অবস্থা, UDF BPFর মহাজোট করার পাছতো কংগ্রেস মানে আশানুরূপভাবে ফলাফল লাভ নকরিলে, নকরার ফলত উজনিত কেইখন আসন পালে মাত্র। গতিকে তেনে অবস্থাত উজনিত যিকেইখন আসন পালে, ইমান টানর মাজতো উজনিত যিকেইখন আসন পালে, তার মানে কি কব লাগবে যে সেইকেইটা সমষ্টির গরিষ্ঠ সংখ্যক ভোটার রাইজে বিজেপির ঢৌর সত্ত্বেও, বিজেপির ঢৌর সত্ত্বেও কিন্তু বিরোধী ঐক্যবদ্ধ বিরোধীর প্রার্থীকে সমর্থন দিছিল, কথাটো তেনেকুৱা। তার মানে সেই শাসক সেই গরিষ্ঠ সংখ্যক ভোটার রাইজে ভোট দিছিলে বিজেপি বিরোধী প্রার্থীক, আর দিয়ার ফলত তেওঁলোক সুশান্ত বরগোহাঁই, রূপজ্যোতি কর্মী বা দেবব্রত শইকীয়া জিকি আছিল। এইবার দুগৰাকী প্রার্থী আহার লগে বিরোধী প্রার্থী কি হব লাগছিল, অতি বিরোধী পক্ষটো অতি তৎপর হব লাগছিল যে আমাক বিশ্বাসঘাতকতা করে এই দুগৰাকী প্রার্থী তালৈ গল, গতিকে আমি এবার বিফিটিং রিপ্লাই সাংঘাতিক রিপ্লাই দিব লাগিব, কারণ মানুষখিনি তো আমার হাতত আছেই, মানুষখিনি আমার পক্ষত আছে, আমাকেই ভোট দিছে, গতিকে ঐক্যবদ্ধ হব লাগিছিল। তথাপিও মাজতে আপনার হব বিচারিছো থাওরাত যদি আমি চাবলে যাও, যদিও বিরোধী ঐক্যবদ্ধ হলহেতেন রাইজর দলের প্রার্থীগী, আর রাইজর দল বলে নকম, এটা নির্দলীয় প্রার্থী বলে কম, সেইগী প্রার্থী আর মনোরঞ্জন কোঁয়ার যেগী কংগ্রেসের প্রার্থী, দুয়োগীর ভোট যদি আমি যোগ করো তথাপিও কিন্তু পরাজিত হলহেতেন। কিন্তু মই ভাবো যে রংমন কথাটো এনেকুৱা যে যদি ঐক্যবদ্ধ হলহেতেন, বিজেপির বিরুদ্ধে যদি এগারীয় প্রার্থী হলহেতেন, ঠিক কিন্তু সিনটো অলপ হলেও বেলেগ হল, ঠিক, কারণ সকলোরে ঢৌটো একটা বিজেপি বিরোধী ঢৌ একটা আহিল, একটা বিজেপির সপক্ষে থাকিলহেতেন।
এতিয়া তাত কৃষ্ণ গগৈও আছে, মনোৰঞ্জন কোঁৱৰো আছে, ধৈৰ্যও আছে, ধৈৰ্য কোঁৱৰ। গতিকে তিনিটা ভাগততো তিনিটা ঢৌটো সৃষ্টি কৰিছে তেওঁলোকে নিজে নিজে নিজৰ জেগাত, আৰু বিজেপি ফালে আছে, গতিকে তেওঁলোক বহুধা বিভক্ত। কিন্তু ঐক্যবদ্ধ হ'লে তেওঁলোকে প্ৰত্যাহ্বান এটা সৃষ্টি কৰিব পাৰিলেহেঁতেন, হয়তো জয়লাভ নকৰিলেও প্ৰত্যাহ্বান, যিটো আচলতে মই ভাবোঁ যে সেই অঞ্চলৰ ভোটাৰ ৰাইজে যিহেতু বিৰোধীক ভোট দিছিল, তেওঁলোকে এই আকালৰ দিনত, এই অভাৱৰ দিনত, এই দুৰ্যোগৰ দিনতো তেওঁলোকক সেই ভোটাৰ গৰিষ্ঠক ভোটাৰে ভোট দিছিল, তেতিয়া তেওঁলোকে সন্মান জনাই তেওঁলোক অন্ততঃ ঐক্যবদ্ধ হ'ব পাৰিলে। দ্বিতীয় কথাটো হ'ল, তাৰমানে কি আছিল যে এই প্ৰাৰ্থী দুগৰাকীৰ ব্যক্তিত্বটো সেই ভোটাৰ ৰাইজ আকৃষ্ট, তেওঁলোকে সুশান্ত বৰগোহাঁই আৰু ৰূপজ্যোতি কুৰ্মীকো ব্যক্তি হিচাপে তেওঁলোকে পচন্দ কৰে তাৰমানে। গতিকে সেইটোৱে আমি আজি দেখিলোঁ। গতিকে মই ভাবোঁ যে উজনিৰ এই দুটা সমষ্টি, এই দুটা সমষ্টিয়ে কংগ্ৰেছক নতুনকৈ ভবাব, নতুনকৈ তেওঁলোকে সমীকৰণ সৃষ্টি কৰিব লাগিব। তৃতীয়তে অখিল গগৈ যি ধৰণৰ এটা ৰাজনীতি হ'ব বুলি ভাবিছিল বা কৰিব খুজিছিল, তেওঁ ভাবিছিল যে থাউৰাত তেওঁলোক জয়লাভ কৰিব, কৰিলে উজনি অসমত কংগ্ৰেছৰ বিকল্প হিচাপে বিজেপি বিৰোধী শক্তি হিচাপে ৰাইজে ৰাইজৰ দলক আঁকোৱালি ল'ব, এই ধৰণৰ অংক এটা কৰি তেওঁ 24 বা 26 নিৰ্বাচনলৈ এটা শক্তিৰূপে নিজকে প্ৰতিষ্ঠা কৰাৰ এটা পৰিকল্পনা কৰিছিল। কিন্তু এইটো এটা ছেটবেক বা এই পৰিকল্পনা তেওঁৰ ফলৱৰ্তী নহ'ল। দ্বিতীয়তে যদি আমি নামনিলৈ আহোঁ, তেতিয়াহ'লে ভৱানীপুৰ সমষ্টিটো এটা, সেইটো এটা বিৰাট ইণ্টাৰেষ্টিং, আৰু অসমৰ ৰাজনীতিত সেইটো এটা মানে বেলেগ ধৰণৰ কথা হ'ল। কি কথা হ'ল যে তিনিবাৰকৈ তাৰ পৰা UDFৰ প্ৰাৰ্থী জয়লাভ কৰি আছে। আবুল কালাম আজাদ বোধকৰো দুবাৰ বিধায়ক হৈছে, তাৰপিছত ফণি তালুকদাৰ জয়লাভ কৰিছে। ফণি তালুকদাৰ হিন্দু ব্যক্তি, কিন্তু UDF মুছলিম প্ৰধান বুলি আমি জানো, তথাপি তেওঁক দিলে, আৰু তাত 55,000তকৈ অধিক ভোট পাই পেলাই 2021 ফণি তালুকদাৰ জয়লাভ কৰিলে, আৰু ফণি তালুকদাৰে আহি তাৰপিছত বিজেপিত যোগদান কৰিলে। সুশান্ত বৰগোহাঁই আৰু ৰূপজ্যোতি কুৰ্মীতকৈ পিছত জয়লাভ তেওঁ যোগদান কৰিছে। এতিয়া এই নিৰ্বাচনটোত কি দেখা গ'ল যে এই নিৰ্বাচনটোত ফণি তালুকদাৰে ইমান বেছি ভোট পালে, ফণি তালুকদাৰে আজি ক'ৰবাত ক'ৰবাত বাইটত মই ক'ৰবাত ক'ৰবাত মতামত দিছে, মই শুনিছোঁ যে তেওঁ কৈছে যে মই সংখ্যালঘুৰ ভোট পোৱা নাই সংখ্যাগুৰুৰে। কিন্তু গোটেই এনালাইচিছ যদি কৰোৱা যায়, তেতিয়াহ'লে ফণি তালুকদাৰে তাৰমানে বিৰোধী পক্ষৰ ভোট পাইছে, হিন্দুৰ ভোট পাইছে নে মুছলিমৰ ভোট পাইছে আমি নাজানো, কিন্তু বিৰোধী পক্ষ, কিন্তু বিৰোধী তেতিয়া তেওঁ যোৱাবাৰ যিখিনি ভোট পাইছিলে, আৰু বিজেপি ঐক্যবদ্ধ বিজেপিৰ যিগৰাকী প্ৰাৰ্থী আছিল মিত্ৰজোঁটৰ ৰঞ্জিত ডেকা, AJP-ৰ প্ৰাৰ্থী আছিল বিজেপিৰ, তেওঁ 53,000 কিমান ভোট পাইছিলে তেতিয়া, আৰু আমাৰ ফণি তালুকদাৰে পাইছিলে 55,000 কিমান ভোট, গতিকে তেওঁ যিহেতু 68,000 ভোট নে কিমান তাতকৈ সিমান ওচৰ ওচৰি পাইছে, গতিকে তেওঁ তাৰমানে যোৱাবাৰ যিমান বিজেপি প্ৰাৰ্থীগৰাকী পাইছিলে AJP-ৰ প্ৰাৰ্থী তাতকৈ বেছি ভোট পাইছে তাৰমানে পাইছে। কিন্তু প্ৰধান কথাটো হ'ল যে UDFৰ দখলৰ পৰা সেই ছিটটো বিজেপিৰ দখলৰ আহিল, কুমেৰু কুমেৰু একদম। UDFএ ভাবি আছিল যে মুসলিম বহুত আছে, গতিকে এই সমষ্টিটো আমার গজগজিয়া, কিন্তু এবার আকৌ পাঁচটা ডিজিট নাপালে, তাতকে কংগ্রেসে বেশি ভোট পালে, গতিকে UDFৰ কারণেও এটা চিন্তনীয় কথা হৈ গল যে তেওঁলোকে ভাবি আছিল যে আমার নামনিত আমি একদম গজগজিয়া হৈ আছো, কিন্তু সেই গজগজিয়াটো তেওঁলোকৰ কারো আৰু মানে হেৰি নহয়, খোপনি কারো নাই, খোপনি উচন হৈ গৈছে। আৰু বিজেপিৰ প্ৰাৰ্থীগৰাকী ফণি তালুকদাৰে তেওঁৰ জনপ্ৰিয়তাই হওক, কিন্তু এটা কথা যে বিজেপিৰ যিটো প্ৰভাৱ, এই প্ৰভাৱটো একদম সুস্পষ্ট সেইবিলাক ঠাইত, গতিকে ফণি তালুকদাৰে তাৰ সেই প্ৰভাৱত, সেই বতাহতে ফণি তালুকদাৰে দ্বিতীয়বাৰৰ কাৰণে বিধানসভালৈ জয়লাভ কৰি আহিল। গতিকে তেওঁৰ সেইটো এটা ভৱানীপুৰ সমষ্টিটো এনেধৰণৰ সমষ্টি আমাৰ বিশ্লেষকসকলৰ কাৰণে বা সকলোৰে কাৰণে ইণ্টাৰেষ্টিং যে সেইটো UDFৰ দখলত আছিল আৰু UDFৰ পৰা BJPলৈ আহিল, সাংঘাতিক ভোটৰ ব্যৱধানত তেওঁ জয়লাভ কৰি আহিল, আৰু সেই এইটো এটা সুদূৰপ্ৰসাৰী হ'ব প্ৰথম কথা। দ্বিতীয়, তাৰ পাছত আমি যদি যাওঁ গোসাঁইগাঁও, গোসাঁইগাঁৱৰ সমষ্টিটো আছিলে BPFৰ দখলত, তেওঁ মাজেন্দ্ৰ নাজাৰী আছিলে, তেওঁ ঢুকাইছে কোভিডত, গতিকে সেইটো খালী হ'ল, আৰু সেইটো BPF আছিল তেতিয়া মিত্ৰজোঁট, যদিও BPFএ মিত্ৰজোঁট ভাঙি এতিয়া BJPৰ পদূলি থিয় হৈ আছে, যদিও BJPএ কিন্তু গ্ৰহণ কৰা নাই, আৰু মই ভাবোঁ যে BJPএ এতিয়া মহাজোঁটত আছিল, গতিকে BPF এতিয়া কিন্তু তেওঁলোকে মহাজোঁটৰ পৰা ওলাই আহিল, আহি পেলাই তেওঁলোক BJPত যোগদান কৰিবলৈ ইচ্ছা কৰি আছে, BJPহে লোৱা নাই BPF, কিন্তু মই ভাবোঁ যে UPPLৰ দুয়োগৰাকী প্ৰাৰ্থীয়ে সাংঘাতিক ধৰণে বৃহৎ সাফল্য, বৃহৎ ব্যৱধান জয়লাভ কৰাৰ পাছত BPFক যে BJPয়ে তৎক্ষণাত আঁকোৱালি ল'ব মোৰ সন্দেহ আছে, কাৰণ UPPLক তেওঁলোকে নিৰাশ নকৰে বা UPPLৰ বেছটো তেওঁলোকে থানবান হ'বলৈ নিদিয়ে। গোসাঁইগাঁৱত সেইটো ধৰণৰ কথা যে তাত আদিবাসী লোকো আছে, বড়ো সম্প্ৰদায়ৰ লোকো আছে,
সকলো সম্প্ৰদায়ৰ তেনে এটা অৱস্থাত তাত ইমান বেছি ভোট পাই ইউ পি পি এলৰ প্ৰাৰ্থীগৰাকীয়ে জয়লাভ কৰি আহিছে। তাত দুটা কথা, প্ৰমোদ বড়ো নেতৃত্বাধীন বি টি আৰৰ যিটো বি টি চি কাউঞ্চিলৰ যিবিলাক কাম কাজ আৰু মিত্ৰজোঁটৰ চৰকাৰখনৰ কাম কাজ, আৰু গোটেইখিনিৰ পৰা প্ৰভাৱ পৰিয়ে হয়তো বিজেপি সমৰ্থিত ইউ পি পি এলৰ প্ৰাৰ্থীগৰাকী তাত জয়লাভ কৰিছিল। গতিকে সেইটো চিটো অপজিচনৰ শিবিৰৰ পৰা বিজেপিৰ শিবিৰলৈ আহিলে। তামোলপুৰ সমষ্টিটো এটা অভ্যাস, তামোলপুৰ সমষ্টিটো আমি আগতেই জানো যে বিজেপি মিত্ৰজোঁটেই দখল কৰিব, সেইটো মিত্ৰজোঁটৰ হাততে আছিল, তাৰ বিধায়কগৰাকী কোভিডত আক্ৰান্ত হৈ মৃত্যু হৈছিল। তামোলপুৰত এই নিৰ্বাচনৰ এই নিৰ্বাচন উপ নিৰ্বাচনৰ আগতেই তামোলপুৰ জিলা ঘোষণা কৰা হৈছিল, তামোলপুৰত মেডিকেল কলেজ হ'ব বুলি কৈছিল। তামোলপুৰৰ দুগৰাকী সন্তান তামোলপুৰ অঞ্চলৰে প্ৰমোদ বড়ো বি টি আৰ চিফ আৰু বিশ্বজিৎ দৈমাৰী তেখেত শ্ৰদ্ধাৰ বিশ্বজিৎ দৈমাৰী অসম বিধানসভাৰ অধ্যক্ষ, গতিকে সকলোৰে প্ৰভাৱ আছে। তামোলপুৰতো মানে সাংঘাতিক এটা বিজয় লাভ কৰিছে, যিটো বিজয় হয়তো এটা মানে ৰেকৰ্ড বুলিয়ে ক'ব পাৰি। গতিকে এই পাঁচোটা সমষ্টিৰ নিৰ্বাচনৰ পাছত ফলাফলটো যদি আমি বিশ্লেষণ কৰোঁ, ৰাজনীতি তাৰ পাছৰ ৰাজনীতিটোৰ কথা যদি আমি ভাবোঁ, তেতিয়াহ'লে আমি ক'ব পাৰোঁ যে এতিয়া আৰু এটা নিৰ্বাচন আহি আছে মাজুলীৰ উপ নিৰ্বাচন, আৰু যদি এতিয়া এনেকুৱা ধৰণৰ কথা এটা হ'ব যে কিছুমান মানুহ, কিছুমান বিজেপি সমৰ্থক, বিজেপিৰ ভেটি, বিজেপিৰ মানুহ আপোনাৰ এই সুশান্ত বৰগোহাঁই আহোঁতে লগত গুচি আহিল, বিজেপিলৈ ৰূপজ্যোতি কুৰ্মী আহোঁতে লগত গুচি আহিলে, কিছুমান দ্বিধাগ্ৰস্ত হৈ আছে, কিছুমান কংগ্ৰেছ শিবিৰতে থাকিব। এতিয়া যেতিয়া একদম সাংঘাতিক গজগজীয়াকৈ তেওঁলোক দুয়ো জয়লাভ কৰি বিজেপিলৈ আহিল, অলপ অলপ ভোটতো নহয়, তেতিয়াও মানুহে ক'ব লগা থাকিলেহেঁতেন যে সাংঘাতিক এটা যুদ্ধ হৈছে, কিন্তু নাই, সেই যুদ্ধটো হোৱাই নাই, এই ফলাফলতো যুদ্ধ নাই। গতিকে তেতিয়া কথাটো এনেকুৱা হ'ব যে যিসকল দ্বিধাগ্ৰস্ত হৈ আছে তেওঁলোকে ভৱিষ্যত আৰু পাঁচ বছৰ বহিব, বা পাঁচ বছৰতো নহয়, হয়তো এই গতি থাকিলে আপোনাৰ আৰু দীঘলীয়া হ'ব পাৰে, মানে বিৰোধীত বহাৰ তেওঁলোকৰ কাৰ্যকাল। গতিকে সেই সময়ত তেওঁলোকে হয়তো, আপুনি যদি ক'ব পাৰি যে তেওঁলোকেও হয়তো বিজেপিৰ ফালে আহিব পাৰিব, শক্তি হ'ব। গতিকে মই ভাবোঁ যে গোটেই কথাটো কংগ্ৰেছৰ কাৰণে এটা সাংঘাতিক লোকচান হ'ব পাৰে বুলি। ঠিক আছে, ঠিক আছে, গতিকে তাৰ সেইটো এটা কথা। দ্বিতীয় কথাটো মই আৰু এটা কথা ক'ব খুজিছিলোঁ যে বিজেপিৰ পক্ষটো যদি আমি চাওঁ, এই নিৰ্বাচনটো যদি আমি নিজে বিশ্লেষণ কৰি চাওঁ, নিৰ্বাচনী প্ৰচাৰৰ কথা, মুখ্যমন্ত্ৰী সমন্বিতে আটাইকেইগৰাকী মন্ত্ৰীয়ে এই গোটেই নিৰ্বাচনী প্ৰচাৰত নামি পৰিছে, সকলো বিধায়ক নেতা বিজেপিৰ সকলোখিনিয়ে গৈছে, আৰু কেন্দ্ৰীয় মন্ত্ৰী দুগৰাকী আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু ৰামেশ্বৰ তেলী দুয়োগৰাকীয়ে আছে। আমি এইটো বুলি নহয়, ভাৰতৰ সকলো বিভিন্ন নিৰ্বাচনেই দেখিছোঁ বিজেপিয়ে প্ৰতিটো নিৰ্বাচনেই খুব ছিৰিয়াছলি লয়, পৰাজিতই হওক বা জয়লাভেই কৰক, তেওঁলোকে সৰু নিৰ্বাচন ডাঙৰ নিৰ্বাচন বুলি তেওঁলোকৰ কথা নাই, নিৰ্বাচনটোৰ ক্ষেত্ৰত তেওঁলোক ছিৰিয়াছ বিৰাট। আৰু সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই পঞ্চায়তে পঞ্চায়তে বিধানসভাৰ প্ৰচাৰ চলাইছে বুলি এটা অভিযোগ কৰিছে বিজেপি, কিন্তু মই ভাবোঁ যে সেই কথাটো আচলতে তেনেকুৱা নহয়। বিজেপিৰ যিটো থিয়ৰী কৌশল, সেই কৌশলটোৱেই হ'ল যে তেওঁলোকে প্ৰতিগৰাকী মানুহৰ লগত সংযোগ স্থাপন কৰিব বিচাৰে, সংযোগ সৃষ্টি কৰিব বিচাৰে, আৰু সেইবাবে তেওঁলোকৰ সংগঠনটো তেওঁলোকে একদম তৃণমূলৰ পৰা পৃষ্ঠা প্ৰমুখ কৰাৰ পৰা বুথ কমিটি কৰাৰ পৰা কৰি আহে, যাৰ ফলত তেওঁলোকৰ খোপনি দৃঢ় হৈ থাকে। ঠিক আছে ছাৰ, এতিয়া যেতিয়া আমি দেখা পালোঁ, আপুনিও কৈছে যে পৰৱৰ্তী নিৰ্বাচনৰ কাৰণে আমাৰ এটা এটা বিজেপিৰ বাবে ৰাস্তা এটা মুকলি হৈ আছে। এতিয়া কথাটো হ'ল কি, কংগ্ৰেছে ইতিমধ্যে কৈ দিছে যে এ আই ডি এফৰ লগত তেওঁলোকে আৰু কেতিয়া মিত্ৰতা নকৰে, ৰাইজৰ দলৰ লগতো মিত্ৰতা সেই বাটটো বন্ধ হৈ থাকিলে। এতিয়া অহা নিৰ্বাচনবিলাকৰ কাৰণে বিজেপিৰ বাবে ৰাস্তাটো আৰু ক্লিয়াৰ, এই এই যি সুৰুঙা সৃষ্টি হ'ব, এই সুৰুঙাত আমি তৃণমূল কংগ্ৰেছ বা এ আই এম আই এমৰ দৰে কিছুমান সৰ্বভাৰতীয় দল অসমত প্ৰৱেশ কৰাৰ কিবা সম্ভাৱনা আছে? সেইটো এটা মই যিটো আমি খবৰ পাওঁ যে কংগ্ৰেছৰ কিছুমানে লোকসভা নিৰ্বাচনৰ আগতে তৃণমূল কংগ্ৰেছত যোৱাৰ এটা সম্ভাৱনা আছে, যদি কংগ্ৰেছৰ নেতৃবৰ্গই গোটেই কথাটো নতুনকৈ হেৰি নকৰে, চিন্তা নকৰে, তেতিয়াহ'লে হয়তো তেওঁলোকৰ ফালেও যাব পাৰে কিছুমান। গতিকে যদি সেইটো হয় সোমাব পাৰিব, কিন্তু মই নাভাবোঁ যে অসমত তৃণমূল কংগ্ৰেছে সাংঘাতিক কিবা এটা খুব বিশেষকৈ বৰাক ভেলিত সেইটো কৰিব পাৰিব বুলি মই নাভাবোঁ, কিয়, তৃণমূল কংগ্ৰেছৰ প্ৰতি ইয়াত কোনো তেনেকুৱা সমৰ্থন নাপায়, মমতা বেনাৰ্জী বুলি মানুহগৰাকীয়ে অন্ততঃ অসমত তেনে সমৰ্থন নাপাব, আৰু তেওঁৰ পলিটিক্স অসমৰ সপক্ষত কেতিয়াও তেওঁ ৰাজনীতি কৰা নাই, তেওঁ ৰেলমন্ত্ৰী থকাৰ পৰা বা যেতিয়া হওক আমি দেখিছোঁ, গতিকে তেওঁৰ তৃণমূল কংগ্ৰেছে ইয়াত আশা কৰিবও নোৱাৰে, আৰু সেইবাবে হয়তো সুস্মিতা সেন ডাঙৰীয়ানী তেওঁ
কংগ্ৰেছৰ পৰা তৃণমূলত গ'ল, কিন্তু তেওঁ ত্ৰিপুৰাতহে তেওঁ মানে বেচটো কৰিব বিচাৰিছে, তেওঁ পিতৃৰ পদাংক অনুসৰণ কৰি সুস্মিতা দেৱ। গতিকে মই সেই কথাটোকে ভাবোঁ যে আপোনাৰ তৃণমূল বা এ আই এম বা ৱে চি হতৰ যেনে হওক তেওঁলোক আহিব পাৰে, কিন্তু তেওঁলোকে অসমত বহুত কিবা এটা পাব বুলি মই নাভাবোঁ গোটেই কথাটো। ছাৰ আমাৰ সময়ো হৈ আহিল প্ৰায়, শেষ প্ৰশ্নটো মই সুধিব বিচাৰিছোঁ ছাৰ। 17 বছৰ ৰাজনীতি মানে প্ৰত্যক্ষ ৰাজনীতিত থাকি ক্ষমতাত থাকি হঠাতে ক্ষমতাচ্যুত হ'ল BPF আগ্ৰাম মহিলাৰ নেতৃত্বাধীন। এতিয়া অলপ আগতে আপুনি কৈছিলে যে BJPৰ লগত আকৌ চামিল হওঁ হওঁকে আছে, তৎসত্ত্বেও হোৱা নাই, কিন্তু এইবাৰ তেওঁলোকে গোসাঁইগড় গাঁৱতে হওক হেৰিতে আসনো এৰি দিছে, তেওঁ নিৰ্বাচন নেখেলিলে। তো ইয়াৰ তেওঁলোকৰ পৰৱৰ্তী কেনেকুৱা হ'ব পাৰে, ভৱিষ্যতটো কেনেকুৱা? ভৱিষ্যতটো এনেকুৱা যে তেওঁলোকে BJP বা শাসক মিত্ৰজোঁটৰ বিৰোধিতা নকৰে, ঠিকে এইটো এতিয়া ক্লিয়াৰ হৈ গৈছে যে হাগ্ৰামা মহিলাৰীয়ে আৰু BJP বা হিমন্ত বিশ্ব শৰ্মাৰ বিৰোধিতা কৰিবলৈ নাযায়। তেওঁলোক খুব আগ্ৰহী যে মিত্ৰজোঁটত চামিল হ'বলৈ, কিন্তু তেওঁলোক চামিল হোৱাৰ লগে লগে এটা কথা আছে, তেওঁলোক আমি বহল ক্ষেত্ৰত যদি দেখোঁ একো নাই, কিন্তু BTRৰ এলেকাত তাতো UPPL আৰু তেওঁলোক বিৰোধী। গতিকে এতিয়া UPPLয়ে কাম কাজ আৰম্ভ কৰিছে, তেওঁলোকে কাউঞ্চিল গঠন কৰি তেওঁলোকে শাসনভাৰ চলাই আছে, তেওঁলোক BJPৰ এটা অন্যতম অংশীদাৰ মিত্ৰজোঁট চৰকাৰৰ। গতিকে তেওঁলোকক নেওচা দি বা তেওঁলোকক অসন্তুষ্ট কৰি যদি BPFক আনে, তেতিয়াহ'লে UPPL অসন্তুষ্ট হ'লে আৰু এটা অশান্তি সৃষ্টি হ'ব BJPয়ে। হয়তো মই ভাবোঁ যে 2024ৰ নিৰ্বাচনলৈ এইটো কৰিব নিবিচাৰিব, কাৰণ আমাৰ কাৰণে লোকসভা নিৰ্বাচনটো BJPৰ কাৰণে অতি গুৰুত্বপূৰ্ণ। দেশৰ যিটো ৰাজনৈতিক প্ৰেক্ষাপট, সেই প্ৰেক্ষাপটত অসমৰ দৰে ৰাজ্যখনৰ 14খন আসনো BJPৰ কাৰণে গুৰুত্বপূৰ্ণ। গতিকে তেওঁলোকে হয়তো নাভাবিব আৰু এইটোও নকৰে যে হাগ্ৰামা মহিলাৰীকো অসন্তুষ্ট নকৰে, তেওঁলোকক হয়তো সমানে সমানে লগত লৈ তেওঁলোকৰ কাম কাজ কৰি থাকিব, কিন্তু তেওঁলোকক আনুষ্ঠানিকভাৱে তেওঁলোকে নলয়। দ্বিতীয় কথাটো মই ভাবোঁ যে হাগ্ৰামা মহিলাৰীৰ দলটোনো কিমান বেছি শক্তিশালী বা অটুট থাকিব মোৰ সেইটো সন্দেহ আছে। এই নিৰ্বাচনৰ পাছত হাগ্ৰামা মহিলাৰীৰ দলটো যদি তেওঁ ঠিককে নাৰাখে, তেতিয়াহ'লে এই শক্তিটো তেওঁৰ অটুট থাকিব বুলি মই নাভাবোঁ। গতিকে তেওঁৰ ভৱিষ্যতটো অলপ চিন্তনীয় আছিল গোটেই কথা, যদিও বা তেওঁলোকে BTC নিৰ্বাচনত তেওঁ যথেষ্ট ভাল ফলাফল দেখুৱাইছিল, কিন্তু এতিয়া লাহে লাহে গোটেই কথাটো কি হয়, পলিটিক্সৰ কথাটো সদায়তো একে নাথাকে, ক্ষমতাত নাথাকিলে আৰু দিগদাৰ। গতিকে সেই কথাটোকে ভাবি হয়তো হাগ্ৰামা মহিলাৰীয়ে মানে তেওঁ মনোভাৱ সলনি কৰি BJPৰ পক্ষত আছে, তেওঁলোকে যোগদান কৰিম বুলিও কৈ আছে, কিন্তু মই নাভাবোঁ যে এতিয়াই এই কাম কৰিব বুলি, কাৰণ BJPৰ নেতৃবৰ্গ যথেষ্ট পৰিপক্ক আৰু দক্ষ, তেওঁলোকে হয়তো নাভাবে এইটো। ঠিকে, ধন্যবাদ ছাৰ ইমানখিনি সময় আমাক দিয়াৰ বাবে। প্ৰিয় দৰ্শক, ইমানপৰে আমি যি উপনিৰ্বাচন হ'ল তাৰ ওপৰত আমি বিশ্লেষণ আপোনালোকলৈ আগবঢ়ালোঁ, আৰু 5গৰাকী নৱনিৰ্বাচিত বিধায়কক আকৌ এবাৰ অভিনন্দন জ্ঞাপন কৰি আমাৰ অনুষ্ঠান ইমানতে সামৰণি মাৰিছোঁ। আপোনালোকে চাই থাকিব হেডলাইনত।